Hi friends, YouTube channel le swagatam janaisu. Aji aku eta notun recipe vlog loi apnalokor sor uposthit hoisu. Ahoksun sa aji ki banaisu. Aji moi banabolo loisu sirar payok. Tar karone moi gasot eta patro pati dilu aru iyat moi 2 chamochor jokhor goru ghiu dilisu. Etia ekhini ami ghiukhini golibolo disu. এতিয়া আমাৰ গেউখিনি গলি গৈছে আৰু ইয়াতে আমি এতিয়া ড্রাই ফ্রুটস কিনি কোনমান হবই ভাজি লম এতিয়া আমি ড্রাই ফ্রুট খিনি অলপ সময় ভাজি লড়া নমাই লৈছো আৰু এতিয়া আমি ইয়াতে দি দিম সিরা আৰু সিরা খিনি আমি অকমান ভাজি লম আৰু গেছৰ ফ্লেমটো কমাই দিছো আৰু এতিয়া মই সিরা খিনি ভাল দৰে ভাজি লম এতিয়া আমাৰ সিৰাখিনি ভজা হৈ গৈছে এতিয়া মই ইয়াতে গাখীৰ দি দিম মই ইয়াত আধা লিটাৰ সমান আধা লিটাৰ গাখীৰ দিছো আৰু ইয়াতে এতিয়া মই ভাজি লোৱা কাজু খিচমিচ খিনিও দি দিম আৰু লগতে দিম এখিলা তেজপাত আৰু এইখিনি মই এতিয়া অলপ সময় লৰাই থাকিম এতিয়া আমাৰ গাখীৰখিনি উতলিবলৈ ধৰিছে এতিয়া মই লাহে লাহে এনেকৈ লৰাই থাকিম আৰু ইয়াতে মই এতিয়া দি দিম দুটা ইলাচি ইলাচি টো মই ফ্লেভারৰ কাৰণে দিছো আপোনালোকে নিদিলো কথা নাই আৰু লগতে মই দি দিম আধা কাপ চেনি চেনি আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী দিব যদি মিঠা বেছি খাই অকণমান বেছি কৈ দিব আৰু যদি মিঠা কম খাই তেতিয়া হলে কমাই দিব আৰু এইখিনি মই এনেকৈ লৰাই লৰাই ভিজাম এয়া এতিয়া আমাৰ গাখীৰখিনি উতলি প্ৰায় আধা হৈছে এখিনি মই এনেদৰে মাজে মাজে লৰাই আছো আৰু এতিয়া মই ইয়াতে এটা এভৰিডে গাখীৰৰ পেকেট গৰম পানীত গুলি ইয়াতে দি দিম এভৰিডে গাখীৰ দিলে পায়সৰ গোন্ধটো খুব ধুনীয়া হয় আৰু খাবলৈও খুব টেষ্ট লাগে আপোনালোকে নিদিলেও কথা নাই কিন্তু দিলে খুব ভাল হয় খাবলৈ এতিয়া মই আকৌ এনেদৰে লৰাই থাকিম কিছু সময় মই ইয়াত অকণমান গেছৰ ফ্লেমটো মিডিয়াম ৰাখিছোঁ বেছি হাই কৰি দিলে গেছ গাখীৰখিনি ওপৰলৈ উঠি আহে সেইকাৰণে মই মিডিয়ামতে দিছোঁ সেইকাৰণে অকণমান সময়ো বেছি লাগিছে যদি আপোনালোকে ইচ্ছা কৰে হাই ফ্লেমতো দিব পাৰে দি অকণমান খালি এইদৰে এনেকৈ লৰাই থাকিব এয়া এতিয়া আমাৰ পায়স প্ৰায় হৈ গৈছে এইখিনি ধুনীয়া এই ডাঠ হৈ গৈছে
এতিয়া মই গেছটো অফ কৰি দিম আৰু অকণমান ঠাণ্ডা হ'বলৈ দিম গেছটো অফ কৰি দিলে ই আৰু অকণমান ডাঠ হ'ব আৰু আপোনালোকক মই পাত্ৰ এটাত উলিয়াই দেখুৱাম এতিয়া মই অকণমান নাৰিকলৰ গুড়ি ইয়াতে দি দিছোঁ আৰু অকণমান লৰাই দিম আমার খির চিরার খির রেডি হয়ে গেছে যদি মোৰ ভিডিওটো চাই ভাল পালে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিবৰ লগতে মোৰ ভিডিওটো লাইক কমেন্ট আৰু শেয়ার কৰিবলৈ নাপাহৰিব তেতিয়াহলে নতুন এটা ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছো বাই বাই।